হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? যোৱাকালি 7 ডিচেম্বৰৰ ভিডিঅ'টো আপোনালোকৰ কাৰণে মই আনিব নোৱাৰিলোঁ। তাৰ বাবে বহুত দুখিত মই এটা বিশেষ কাৰণৰ কাৰণে। চ' মই আজি দুটা ভিডিঅ' আপলোড কৰি দিম আপোনালোকৰ কাৰণে। টপিকখিনি ভালকৈ চালে হ'ল, কাৰণ কিয় মই এদিনো মিছ কৰিব নোৱাৰোঁ। এইটো কাৰণে নোৱাৰোঁ কাৰণ এইকেইটা দিনত বহুত বেছি ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ আহি আছে। লগতে এইকেইটা মান্থত যিখিনি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ আহিব সেইখিনি আমাৰ আপকামিং প্ৰিলিমছৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব। ঠিক আছে, গতিকে সেইটো কাৰণে মই এদিন পিছত হ'লেও মই কণ্টেণ্টখিনি মই আপোনালোকক দিবলৈ চেষ্টা কৰি আছোঁ, চ' ডেট আমাৰ এটা টপিকো যাতে মিছ নহয়। মই কাৰণ আগতে কৈছোঁৱেই যে এইকেইটা দিন আমি যিখিনি টপিক কৰি যাম সেই টপিকখিনি আমাৰ এক্সামত বহুত কামত আহিব। ঠিক আছে, গতিকে একো নাই, অকণমান বেয়া নাপাব আৰু মানে যোৱাকালি আপলোড দিব নোৱাৰাৰ কাৰণে। গতিকে আজি আমি ষ্টাৰ্ট কৰোঁ 7 ডিচেম্বৰৰ পৰা। ঠিক আছে, চ' যোৱাকালি লাষ্ট ক্লাছত মই MCQ এটা দিছিলোঁ টিপ্ৰা মাথাৰ ওপৰত, বা টিপ্ৰা মথা যি কয় আপোনালোকে। চ' তাৰ আনচাৰটো হ'ল এ পলিটিকেল পাৰ্টি, হয়নে? চ' যিসকলে শুদ্ধ আনচাৰটো দিছে বহুত ধন্যবাদ। গতিকে সেইটো কাৰণে মই সেই টপিকটো কভাৰ কৰিছিলোঁ, যিটো আপোনাৰ মিজোৰামৰ ৰিলেটেড আছিলে টপিকটো। চ' এনেকুৱা কুৱেশ্যনছ আহি যাব পাৰে কেতিয়াবা। ঠিক আছে, চ' ফাৰ্ষ্ট টপিকটো আমি আগবাঢ়িছোঁ। ফাৰ্ষ্ট টপিকটো হ'ল ইণ্ডিয়া ক্ৰাইম ৰেট 2022 ৰিপৰ্ট। গতিকে ইণ্ডিয়া ক্ৰাইম ৰেট 2022 এটা ৰিপৰ্ট আহিছে। কোনে ৰিপৰ্টটো পাব্লিছ কৰিছে, কি আছে, আমি সেইখিনি বস্তু অকণমান বিতংভাৱে আলোচনা কৰোঁ। ইন দ্য লেটেষ্ট India Crime Rate 2022 report by the National Crime Records Bureau, যিটো NCRB, বহুত গুৰুত্বপূৰ্ণ এইটো ডিপাৰ্টমেণ্ট হয়। NCRB ডাটাবোৰ আমাক লাগিব মেইনছত। ঠিক আছে, গতিকে NCRB ডাটাবোৰ আমাৰ খুব ইম্পৰ্টেণ্ট হয়, আৰু এই ৰিপৰ্টটো ইম্পৰ্টেণ্ট হয়ে বাৰু। গতিকে NCRB ডাটাবোৰ আমি লাগিব। তেনেকুৱা ধৰণৰ কুৱেশ্যনছবোৰ আহিলে আমি NCRB ডাটাৰ পৰা কোট কৰি পেলাই আমি লিখিব পাৰিম। ঠিক আছে, so by the National Crime Record Bureau, Assam witnessed a significant drop in crime rate since 2011. বহুত বেছি এটা গুৰুত্বপূৰ্ণ ষ্টেটমেণ্ট দিছে। ঠিক আছে, গতিকে এইটো এটা আমাৰ ইণ্ট্ৰডাক্টৰী লাইন হিচাপত আমি কনচিডাৰ কৰিব পাৰোঁ যেতিয়া মেইনছত আনচাৰ্ছ লিখিম। যদি তেনেকুৱা আমাৰ ক্ৰাইম ৰিলেটেড কিবা যদি কুৱেশ্যনছ আহে তেতিয়াহ'লে আমি ডেফিনেটলি এইটো বস্তু আমি লিখিব পাৰিম। ঠিক আছে, যে এজ পাৰ NCRB ৰিপৰ্ট 2022, Assam witnessed a significant drop in crime rate since 2021. গতিকে ক্ৰাইম ৰেট ষ্টেটিষ্টিক্সটো আমি অকণমান চাওঁ। একৰ্ডিং টু দ্য ডাটা, দ্য ক্ৰাইম ৰেট পাৰ লাখ পপুলেশ্যন, মানে 1 লাখ পপুলেশ্যনৰ ওপৰত তেওঁলোকে ক্ৰাইম ৰেটটো নিৰ্ধাৰণ কৰি আছে, হেজ ড্ৰপ ফ্ৰম 341 ইন 2021 টু 194.2 ইন 2022। মানে এবছৰৰ ভিতৰত আমাৰ যথেষ্টখিনি ড্ৰপ হৈছে, হয়নে? গতিকে এইটো এটা খুব ভাল খবৰ আমাৰ কাৰণে। ক্ৰাইম যিটো নিৰ্মূলকৰণ অভিযান মানে আমাৰ অনাৰেবল CM ছাৰে চলাই আছে ইন বিভিন্ন ছেক্টৰত। ঠিক আছে, গতিকে তাৰ ফলশ্ৰুতিৰে আজি আমি এই ৰিপৰ্টটোত ইমানখিনি এটা ভাল পাৰফৰ্মেঞ্চ দেখাবলৈ সক্ষম হৈছোঁ। দ্য নেশ্যনেল ক্ৰাইম ৰেট ইজ 407.6 পাৰ লাখ পপুলেশ্যন। এই ডাটাটো কাইণ্ডলি আপোনালোকে মুখস্থ কৰি থ'ব দেই, বহুত বেছি ইম্পৰ্টেণ্ট হয়। চাওক, নেশ্যনেল এভাৰেজতকৈ নেশ্যনেল এভাৰেজটো অলমষ্ট ডাবল হয়, ডাবলতকৈ বেছি হ'ব। আমাৰ এতিয়া বৰ্তমান কিমান আছে, 194.2, বাট নেশ্যনেল এভাৰেজ কিমান আছে, 407.6 দেখাইছে, হয়নে? গতিকে বহুত বেছি ইম্পৰ্টেণ্ট হয় এই ডাটাটো। দ্য ইয়াৰ 2022 hold a special significance in Assam's history, as for the first time since 1979 our state witnessed a overall decline in crime. গতিকে 1979ৰ পৰা আমাৰ ক্ৰাইম ৰেটটো এইবাৰে চবতকৈ হায়েষ্ট ডাউনফল হৈছে বা ডিক্লাইন হৈছে, হয়নে? গতিকে ইমান বছৰে আমাৰ ক্ৰাইম ৰেটটো বহুত বেছি আছিলে, আৰু লাষ্ট 1 yearsত আমি বহুত বেছি কাম কৰিলোঁ, ভাল কাম কৰিলোঁ। আমাৰ গভৰ্ণমেণ্টে বহুত ভাল কাম কৰিলে। লগতে আমি এই ক্ষেত্ৰত অসম পুলিচকো আমি বহুতখিনি ধন্যবাদ দিব লাগিব। তেখেতসকলে বহুত এক্টিভলি কাম কৰাৰ কাৰণে আমাৰ ক্ৰাইম ৰেটটো আমি বহুত কমাবলৈ পাৰিলোঁ। ঠিক আছে, এনচিয়ৰিং ওমেন এণ্ড চিলড্ৰেন ছিকিউৰিটি। গতিকে মহিলা আৰু শিশুৰ সুৰক্ষাটো আমাৰ বহুত গুৰুত্বপূৰ্ণ হয়, হয়নে? আপোনালোকে গম পায় যে হিউমেন ট্ৰেফিকিং যিটো ইছ্যু চলি আছে, মহিলা বা সৰু যুৱতীবিলাকক বিভিন্ন গাঁও বা ৰুৰেল এৰিয়াৰ পৰা তেওঁলোকে লৈ পেলাই আন ৰাজ্যবিলাকলৈ তেওঁলোকে ট্ৰেফিকিং কৰে। গতিকে এইটো হিউমেন ট্ৰেফিকিংটো বহুত এটা ডাঙৰ ইছ্যু হৈ আছিলে আমাৰ ওমেন ৰিলেটেড, বা ওমেন ৰিলেটেড আনাৰা যিবোৰ ক্ৰাইম, মেৰিটেল ৰেপ হওক বা ৰেপ ৰিলেটেড যিবোৰ ইছ্যুজ আছিলে বা মলেষ্টেশ্যনৰ যিবোৰ কেছ আছিলে, সেইবোৰ লাহে লাহে ডিক্লাইন হোৱা বুলি আমি অকণমান বিবেচনা কৰিব পাৰোঁ।
আফটাৰ এ লং পিৰিয়ড আৰু চিলড্ৰেনৰ ক্ষেত্ৰত আমি কি ক'ব পাৰোঁ চিলড্ৰেন চাইল্ড লেবাৰ হয়নে চাইল্ড লেবাৰৰ ক্ষেত্ৰত বহুতখিনি আমাৰ কাম হৈছে ৰিচেণ্টলি বহুতখিনি আমি নিউজ পালোঁ ন চাইল্ড লেবাৰৰ ওপৰত নিউজত আমি পাইছোঁ এইবোৰ আফটাৰ এ লং period, Assam is not amongst the top 5 states in respect of crime against women. গতিকে crime against women কি আছিলে top 5 ষ্টেটত নাছিলে ঠিক আছে then crime against children reported in 2022 is 4084 which reflects significant reduction compared to crime report in 2021 তাত কি হৈছিলে murder with rape পস্কো এখন গম পায় আপোনালোকে হয়নে দেন abatement of suicide of children attempt to commit murder infanticide আৰু forticide আচ্ছা forticide মিনিংটো কি হয় আপোনালোকে infanticide গম পায় আপোনালোকে শিশুসকল যে জন্মতে মানে ইনফেন্ট অৱস্থাতে তেওঁলোকে যে ঢুকায় সেইটো infanticide বুলি কয় forticide কি হয় আপোনালোকে মোক কমেন্ট সেকশনত জনাব লাগে এইটো কি হয় ঠিক আছে দেন পস্কো আপোনালোকে গম পায় যে এইটো কি হয় এটা সেক্সুৱেল যিটো অফেন্স হয় ওমেনৰ এগেইনষ্টত বা আমাৰ যিবিলাক নাবালিক ছোৱালী আছে তেখেতসকলৰ এগেইনষ্টত যিখন এক্ট আছে সেইখনে হ'ল পস্কো এক্ট ঠিক আছে ৰিচেণ্টলি বহুত নিউজত আছিলে যেতিয়া কি হৈছিলে আমাৰ ইয়াত যিটো আপোনাৰ যিটো ড্ৰাইভ চলাইছিলে আমাৰ অনাৰেবল CM ছাৰে এইটো কি আছিলে আমাৰ চাইল্ড মেৰেজৰ ওপৰত হয়নে সো চাইল্ড মেৰেজৰ ওপৰত যিটো আমাৰ ড্ৰাইভ চলাইছিলে এইটো পস্কো এক্টৰ আণ্ডাৰতে বহুতখিনি এৰেষ্ট কৰা হৈছিলে গতিকে পস্কো এক্টখন সেইকাৰণে নিউজত আছিলে মই আগতেও কৈছোঁ আপোনালোকক আগৰ নিউজ এনালাইচিছৰ ভিডিঅ'ত যে আপোনালোকে পাৰিলে পস্কো এক্টৰ দুটামান ক্লজ আপোনালোকে চাই থৈ দিলে বেয়া নহয় ঠিক আছে তো প্ৰিলিমছত এটা ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যন দি দিব পাৰে পস্কো এক্টৰ আণ্ডাৰত গতিকে এক্টখন যিহেতু বহুত নিউজত আছিলে ঠিক আছে দেন Similarly, the Chief Minister said that actions against corruption and corrupt official in Assam clearly visible in NCRB released data. আপোনালোকে গম পায় যে এইকেইটা দিনত বহুত বেছি অফিচাৰ্ছবিলাকক এৰেষ্ট কৰা হৈছে ইন ডিফাৰেণ্ট কৰাপশ্যন কেছেছ ঠিক আছে তেওঁলোকক অফিচৰ পৰা বহুতবাৰ আপোনালোকে দেখা পায় ন হাত দুখন তেওঁলোকে উঠাই পেলাই যে ফটোখন দি দিয়ে সো এন্টি কৰাপশ্যন ডিপাৰ্টমেণ্ট এটা আছে গভৰ্ণমেণ্ট অফ আছামৰ তেওঁলোকে বহুত ভাল কাম কৰি আছে সো কৰাপ্টেড যিখিনি অফিচাৰ্ছ আছে গভৰ্ণমেণ্ট অফিচাৰ্ছখিনি অকল অফিচাৰ্ছ বুলিয়ে নহয় যিবোৰ নন গেজেটেড অফিচাৰ্ছ তেওঁলোকো ইয়াত বহুতবাৰ ধৰা পৰা দেখা গৈছে গতিকে এই ড্ৰাইভটোত বহুতখিনি কৰাপ্টেড অফিচাৰ ধৰা পৰিছে আৰু সেইটোৱে NCRB ৰিপৰ্টটোত ক্লিয়াৰলি ভিজিবল হৈছে আণ্ডাৰ দ্য প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট যিখন প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট আছে সেই এক্টখনৰ আণ্ডাৰতে তেওঁলোকক এৰেষ্টবোৰ কৰা হৈছে এণ্ড related sections of IPC Indian Penal Code reported in 2022 is 57 the cases all 2022 te report kora hoise which reflects significant increase compared to 16 reported in 2021 gotike 16 ta case 2021 ত report kora goisile tatkoi 3-4 গুণ বেছি কেছ আমাৰ 2022 ত report kora hoise kimanta 57 ইটা মই সৰু কোৱেশ্চন এটা আপোনালোকক খুদিব বিচাৰিছো IPC ইণ্ডিয়ান পিনেল কোড এই কোডখনৰ নামটো বৰ্তমান চেঞ্জ কৰা হৈছে ঠিক আছে কমেন্ট সেকশনত মোক সেই নামটো আপোনালোকে জনাব লাগে ঠিক আছে লগতে এই IPC খন কোনটো ইয়াৰত আহিছিলে এখন ব্ৰিটিছে আনা এক্ট হয় ইণ্ডিয়ান পিনেল কোড গতিকে সেই এক্টখন কোনটো ইয়াৰত আহিছিলে হেতু লগতে মোক জনালে হ'ল কমেন্ট সেকশনত ঠিক আছে গতিকে এইটো এটা খুব ভাল টপিক হয় এইটো একচুৱেলি প্ৰিলিমছৰ কাৰণে অকণমান ইম্পৰ্টেণ্ট হয়ো বাট মেইনছত এইটো বহুত ইম্পৰ্টেণ্ট হয় এই ডেটাবোৰ আপোনালোকে কাইণ্ডলি এই যিটো কাৰেণ্ট এফেয়াৰ্ছৰ কপি বনাইছে আপোনালোকে তাত মেনশ্যন কৰি গ'লে হ'ল এই কাৰেণ্ট এফেয়াৰ্ছখিনি আমি আকৌ প্ৰিলিমছততো ইউজ হ'বই ইউজ কৰিমেই আমি এইখিনি ৰিভাইজ কৰিবৰ কাৰণে কিন্তু এই কাৰেণ্ট এফেয়াৰ্ছখিনি আকৌ আপোনাৰ নেক্সট 3 মান্থছৰ পিছত যেতিয়া মেইনছ হ'ব তাতো আকৌ এই ডাটাখিনি আমাক দৰকাৰ হ'ব গতিকে আমি আকৌ নতুনকৈ কাৰেণ্ট এফেয়াৰ্ছ বনাব নালাগে মেইনছৰ কাৰণে এই গোটেই 2023 আমি যিমানখিনি কাৰেণ্ট এফেয়াৰ্ছ বনাম সেইখিনি বস্তু আমাৰ মেইনছত কামত আহিব ঠিক আছে গতিকে মেইনছৰ কাৰণে আমি এক্সট্ৰাকৈ আৰু ইমান বেছি কাৰেণ্ট এফেয়াৰ্ছ বনাই নাথাকোঁ এই ফেক্সুৱেল ডাটাবোৰ সেইটো কাৰণে আমাক ইম্পৰ্টেণ্ট হয় এইবোৰ ধুনীয়াকৈ ৰেড মাৰ্ক কৰি থৈ যাব এই ডাটাবোৰ আমি মেইনছত ধুনীয়াকৈ ইউজ কৰিম যিমানবিলাক টপিক কৰিলোঁ এতিয়ালৈকে ঠিক আছে এনভাইৰনমেণ্ট ৰিলেটেডে মই বহুতকেইটা টপিক কৰাই দিছোঁ গতিকে সেই টপিককেইটা প্ৰিলিমছতো লাগিব মেইনছতো আমি সেই টপিকবিলাক আমি কোড কৰিম ঠিক আছে আনচাৰ্ছ লিখোঁতে So next topic to আমি আগবাঢ়িছো এটো হল ফার্স্ট এশিয়ান রেঞ্জার্স ফোরাম এটো কি হয় আমি অকমান চাও The first Asian Ranger Forum ARF meet
commenced in Guwahati from 5th December 2023 গতিকে গুৱাহাটীত কি হৈছে ফাৰ্স্ট এছিয়ান ৰেঞ্জাৰ ফৰাম এটো ইম্পৰ্টেন্ট হয় ঠিক আছে strengthening a global community of conservation practitioners গতিকে তেওঁলোকে এটা গ্লোবাল কমিউনিটি অফ কনজাৰভেশ্যন প্ৰেক্টিশনাৰ্স তেওঁলোকে এটো কি কৰিব কৈছে strengthening a global community to stand কৰিবৰ কাৰণে তেওঁলোকে এটো এছিয়ান ৰেঞ্জাৰ ফৰামটো তেওঁলোকে বনাইছে a total 146 participants আছে from 20 countries খুব গুৰুত্বপূৰ্ণ হয় ডাটাটো হা 146 participants from 20 countries are attending the global event from December 5 to 8 গতিকে 5 তাৰিখৰ পৰা 8 তাৰিখলৈকে এই ফৰামটো হ'ব organized by Assam Forest Department অৰণ্যকটো বহুত ইম্পৰ্টেন্ট হয় এনজিও ঠিক আছে এই অৰণ্যক এনজিওৰ ওপৰত আমি এটা টপিক কৰিছিলো ঠিক আছে যিসকলে ৰেগুলাৰলি ফলো কৰি আছে তেওঁলোকে গম পাব অৰণ্যকৰ ওপৰত আমি কৰিছিলো যিসকলে অৰণ্যকৰ বিষয়ে নাজানে অকমান চাই ল'ব দেই অৰণ্যকটো দেন ইন্টাৰনেশ্যনেল ৰেঞ্জাৰ ফেডাৰেচন যিটো IRF বুলি কৈছে দেন ৰেঞ্জাৰ ফেডাৰেচন অফ এছিয়া RFA and Universal Ranger Support Alliance এই গোটেইকেইটা পাৰ্টি বা ষ্টেক হোল্ডাৰ এই ফৰামটোত জড়িত হৈ আছে in a collaboration with other NGO partners গতিকে লগতে ইয়াৰ লগত আৰু কিছুমান অন্যান্য NGO বিলাকো ইয়াত জড়িত হৈ আছে ঠিক আছে গতিকে ARF টো কি হয় the ARF offers a platform for rangers আপোনালোকে গম পায় ন rangers APSC ৰেঞ্জাৰৰ পৰীক্ষা পাতে হয় না ৰিসেন্টলি APSC ৰেঞ্জাৰৰ ৰিজাল্টটো ডিক্লেয়াৰ কৰিছে হয় না ফিজিক্যাল এক্টিভ যেটো ফিজিক্যাল ফিটনেছৰ যেটো টেষ্ট হেতু কমপ্লিট হৈ গৈছে মোস্ট প্ৰবাবলি জানুৱাৰী মাহত আপোনালোকৰ হয়তো ইন্টাৰভিউ বিলাকো হৈ যাব পাৰে ফৰেষ্ট ৰেঞ্জাৰৰ খুব ভাল পোষ্ট এটা হয় গেজেটেড পোষ্ট হয় এটো গতিকে কি হৈছিলে অফাৰ্স এ প্লেটফৰ্ম ফৰ ৰেঞ্জাৰ্স টু শেয়াৰ নলেজ ক্ৰিয়েট পাৰ্টনাৰশ্বিপছ এণ্ড বিল্ড কেপাচিটি থ্ৰু plenary sessions workshop training and other activities related to the theme of Asia's biodiversity gardens for 30 into 30 so a theme to monot rakhiব লাগিব theme is very important prelims ot hudi ase last prelims ot hudise eta hoy na rhino report kiba ta hoisil na rhino vision ne kiba ta 2023 jitu 22 jitu ami rhino day acha rhino day to ami ketia celebrate koru rhino day ami ketia celebrate koru comment section ot janabo lage he rhino day theme te hudisile 2022 theme to ki asile ebar hoy na so rhino day কেতিয়া সেলিব্রেট করো আপোনালোকে কমেন্ট সেকশনত মোক জনাব লাগে ঠিক আছে ইম্পর্টেন্ট হয় গতিকে থিমটো আছিল এশিয়াস বায়োডাইভাৰ্সিটি গার্ডেন্স ফর 30 into 30 এটো মনত ৰাখিব হা দেন আহিল গুৱাহাটী ডিক্লাৰেশনত কি হল দ্য গুৱাহাটী ডিক্লাৰেশন এ ডিক্লাৰেশন বাই ৰেঞ্জাৰ্স ফৰ ৰেঞ্জাৰ্স will be announced during the forum rangers for the rangers এটা ডিক্লাৰেশন তেওঁলোকে সাইন কৰিছে হেতু এনাউন্স কৰিলে তেওঁলোকে The declaration emphasized the crucial role of rangers bilakor bahut crucial role thake karon teolok directly ekhon forest bilak amar national park hok wildlife sanctuary hok bilak range kisman range office thake no eitu eta range mane eta area bandi di aro ekhini area t e ranger jonor ki cholibo শাসন চলিব হয়নে তেনেকুৱা এটা ৰেঞ্জাৰ বিলাকক এটা টেৰিটৰি দি দিয়ে ডেফিনিট টেৰিটৰি সো তেওঁলোকৰ বহুত বেছি কাম থাকে এই ফৰেষ্টখন প্ৰটেক্ট কৰিব কাৰণে যিবিলাক পোচিং এক্টিভিটি হয় সেই এক্টিভিটি বিলাক ষ্টপ কৰিবৰ কাৰণে ৰেঞ্জাৰৰ বহুত ডাঙৰ ৰোল থাকে গতিকে ৰেঞ্জাৰবোৰ বহুত এটা ক্ৰিটিকেল পজিশন তেওঁলোকে হোল্ড কৰি থাকে ঠিক আছে গতিকে তেওঁলোকৰ কেপাসিটি বিল্ডিং এনহান্সমেন্ট কৰিবৰ কাৰণে তেওঁলোকৰ পাৰফৰমেন্সবোৰ ভাল কৰিবৰ কাৰণে হয়নে ৰেঞ্জাৰ্ছ বিলাকক ট্ৰেইনিং আৰু কিছুমান এক্সট্ৰা কিছুমান গাইডেন্স প্ৰভাইড কৰা হ'ব Role of ranger in nature conservation গতিকে nature conservation ranger যেটো role বহুত important হয় the importance of promoting inclusivity and diversity in the rangers workforce গতিকে ranger যেটো work culture আছে বা workforce আছে হেতু কি কৰিব লাগিব ইনক্লুসিভ কৰিব লাগিব আৰু লগতে ডাইভাৰ্স কৰিব লাগিব মনোতনা যাব না লাগিব যে এটা কামে মই অফিসত বহি এটা কামে কৰি আছো এনেকুৱা নহয় ডাইভাৰ্স কৰিব লাগিব ফিল্ডত নামিব লাগিব মানে প্ৰ্যাকটিক্যালি গৈ ফৰেষ্ট ডিপাৰ্টমেন্টৰ যিখিনি জুনিয়ৰ্স থাকিব যেনে ফৰেষ্ট গাৰ্ড থাকিব বা ফৰেষ্টাৰ থাকিব তেওঁলোকৰ লগত এটা ইনক্লুসিভিটি ৰাখিব লাগিব কোঅৰ্ডিনেটছ ৰাখিব লাগিব কেনেকৈ কাম কৰিছে এইবোৰ মনিটৰ কৰিব লাগিব তেওঁলোকে যে ভালকৈ কাম কৰা নাই তেওঁলোকক অকমান মানে strictly one কৰিব লাগিব হয়নে সো এনেকুৱা ধৰণৰ বহুত বেছি কাম থাকিব ৰেঞ্জাৰ এজনৰ and outlines recommendation to support and empowers Asian rangers in carrying out their
ডিউটিজ ইফেক্টিভলি এণ্ড ৰেছপনচিবিলিটি চ' ইয়াত কথাখিনি সেইখিনি কথাকে ইয়াত ডিৰেক্টলি কোৱা আছে যে তেওঁলোকৰ যিটো ডিউটি আৰু ৰেছপনচিবিলিটি সেইটো তেওঁলোকে ভালকৈ চলাব লাগিব তাৰ ওপৰতে এই গোটেইখিনি বস্তু ডিছকাছ কৰা হৈছে গুৱাহাটী ডিক্লেৰেশ্যনত The Guwahati Declaration is expected to influence the upcoming 10th IRF All Ranger Congress in 2024. Code hobo to France hobo. So Guwahati Declaration is expected to influence the upcoming 10th IRF All Ranger Congress in 2024. So to France hobole goi ase tak bahut beshi influence koribo. Gotike agontuk jitu Rangers recruitment hobo মানে ইণ্টাৰভিউ হ'ব বা তাৰপিছত আপোনালোকৰ ফাইনেল ৰিজাল্টছ ঘোষণা হ'ব গতিকে মই বিচাৰোঁ যে আমাৰ যদি ভিউৱাৰ্ছ কোনোবা আছে অলৰেডি ক্লিয়াৰ কৰিছে তেওঁলোকে ৰিটেন এক্সামটো যিসকলে ভাইভালৈ যাব গতিকে মই ৰিকুৱেষ্ট কৰিম আপোনালোকে যেতিয়া নিজৰ নিজৰ পষ্টটো পাব তাৰপিছত যাতে আপোনালোকে ভালকৈ কামবোৰ কৰে ঠিক আছে সেইটোৱে মোৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট থাকিল আহিবলগীয়া আমাৰ অফিচাৰ্ছখিনিক About the IRF International Ranger Federation to কি হয় এইটো এটা নন প্ৰফিট মেম্বাৰশ্বিপ বেসড অৰ্গেনাইজেশ্যন হয় ঠিক আছে নন প্ৰফিট অৰ্গেনাইজেশ্যন হয় established to develop, advance and promote the rangers professions গতিকে ৰেঞ্জাৰৰ যিটো প্ৰফেশ্যন যিটো কাম যিটো বৃত্তি তেওঁলোকৰ সেই বৃত্তিটো কেনেকৈ এনহান্স কৰিব পাৰে কেনেকৈ ডেভেলপ কৰিব পাৰে কেনেকৈ মডাৰ্নাইজ কৰিব পাৰে মডাৰ্ণ টেকনিক যিবোৰ আহিছে সেইবোৰ কেনেকৈ ইউজ কৰিব পাৰে ইয়াৰ ওপৰতে তেওঁলোকে বেছিকলি কাম কৰি থাকে The IRF recognize rangers whether state regional communal indigenous or private that are responsible for safeguarding nature's and cultural and historical heritage among other rights. So ইয়াত কি কৈছে যে ষ্টেট ৰাজ্যখনৰ লাগিব ৰিজনেল আৰু কমিউনেল ইণ্ডিজিনিয়াছ এণ্ড প্ৰাইভেট সকলোৰে দায়িত্ব আছে হয়নে আমাৰ পৰিৱেশৰ লগতে আমাৰ যিখিনি ফৰেষ্ট এৰিয়া আছে সেই ফৰেষ্ট এৰিয়াখিনি আমি ৰক্ষণাবেক্ষণ দিয়াটো প্ৰত্যেকজন নাগৰিকৰে কৰ্তব্য অসমৰ প্ৰত্যেকজন বাসিন্দাৰে দায়িত্ব যে আমি আমাৰ নিজৰ এৰিয়াটোৰ লগতে আমাৰ যিখিনি ফৰেষ্ট এৰিয়া আছে আৰু যিসকল মানুহে ফৰেষ্ট এৰিয়াৰ আশে-পাশে থাকে তেওঁলোকৰ বহুত বেছি গুৰু দায়িত্ব থাকে হয়নে গতিকে এই যিবিলাক পোচাছবিলাক থাকে এই পোচাছবিলাক আপোনালোকে নিউজত শুনি থাকে ন যেতিয়া কাজিৰঙাত গড় এটা মাৰি পেলাই তেওঁলোকে ইমিডিয়েটলি পলাই যাব নোৱাৰে তেওঁলোকে কি কৰে এদিন দুদিন তেওঁলোকে সেই কাজিৰঙাৰ আশে-পাশে যিসকল ইনহেবিটেন্টছ আছে তেওঁলোকৰ ঘৰতে বাস লয় হয়নে গতিকে আমি এই পোচাছবিলাকক কি কৰিব লাগিব আমি তেওঁলোকক সেই সুবিধাকণ দিব নালাগিব হয়নে গতিকে আমি এটা বেয়া কাম কৰি আছোঁ বুলি আমি নিজে ভাবিব লাগিব যে গড়টো আমাৰে হয় আমাৰে ঐতিহ্য হয়নে গতিকে এশিঙীয়া গড় পৃথিৱী বিখ্যাত বুলি কয় হয়নে গতিকে আমি আমাৰ হেৰিটেজবোৰ বচাব লাগিব আৰু নিজৰ গভৰ্ণমেণ্টবিলাকেতো কাম কৰিবই ডেফিনেটলি অসম চৰকাৰে কাম কৰি আছে পুলিচে নিজৰ কাম কৰি আছে লগতে আমি তেওঁলোকক যদি 5% বা 10% এটা কোঅপাৰেশ্যন দেখুৱাওঁ তেতিয়াহ'লে আৰু বহুত বেছি ভাল কাম হ'ব বুলি আমি আশা কৰিব পাৰোঁ The Universal Ranger Support Alliance URSA is a time-bound initiative. It's a time-bound initiative. It's a সময় নিৰ্ধাৰণ কৰি পেলাই তেওঁলোকে এটা ইনিচিয়েটিভ ল'ব that supports, promotes and advises the IRF to establish a pathway for the rangers' occupation to be recognized as a skilled, trusted, respected profession that is at the forefront of protecting nature, people and planet. কিমান ধুনীয়া কথা এটা কৈছে তেওঁলোকে দেখিছেনে গতিকে URSA এটা টাইম বাউণ্ড ইনিচিয়েটিভ লৈছে লৈ পেলাই তেওঁলোকে কি কৰিব ছাপোৰ্ট কৰিব প্ৰমোট কৰিব এডভাইচ কৰিব কাক ইণ্টাৰনেশ্যনেল যিটো IRF বুলি আমি পঢ়িছিলোঁ অকণমান আগতে কি আছিলে ইণ্টাৰনেশ্যনেল ৰেঞ্জাৰ ফেডাৰেশ্যনক সেইটো তেওঁলোকে এডভাইচ কৰিব আৰু তেওঁলোকে কি কৰিব এটা এটা ৰাস্তা বনাব যাতে ৰেঞ্জাৰৰ যিটো অকুপেশ্যন আছে সেই অকুপেশ্যনটোক তেওঁলোকে এটা ভাল সন্মানজনক অকুপেশ্যন হিচাপত তেওঁলোকে ৰেকগনাইজ কৰিব তেওঁলোকক স্কিল দিব ট্ৰাষ্ট বিল্ডিং কৰাব দেন এটা ৰেছপেক্টেড প্ৰফেশ্যন হিচাপত তেওঁলোকে সমাজৰ এইটো এটা উদাহৰণ হিচাপে তেওঁলোকে দিবলৈ চেষ্টা কৰিব গতিকে এটা খুব ভাল ইনিচিয়েটিভ বুলি আমি ক'ব পাৰোঁ গতিকে ইয়াৰ পৰা আমাৰ অসমত যিসকল ৰেঞ্জাৰে বৰ্তমান কাম কৰি আছে তাৰ পৰা ডেফিনেটলি উপকৃত হ'ব ঠিক আছে দ্য ৰেঞ্জাৰ ফেডাৰেশ্যন অফ এছিয়া RFA works at address the key challenges faced by rangers during the course of their duties through Asia গতিকে এছিয়াৰ ভিতৰতে যিমানকেইখন কাণ্ট্ৰিজ আছে তাত যিমানবোৰ ৰেঞ্জাৰ্ছ আছে তেওঁলোকে কি ধৰণৰ সমস্যাত ভুগি আছে নট অনলি আসাম আৰু ইণ্ডিয়া বাকী কাণ্ট্ৰিজবিলাকৰ ৰেঞ্জাৰ্ছবিলাক আছে তেওঁলোকে কি ধৰণৰ সমস্যা ফেচ কৰি আছে মানে কাম কৰোঁতে সেইবিলাকো এড্ৰেছ কৰিব লাগিব গতিকে যিসকল অফিচাৰ্ছে বহুত ভালকৈ কাম কৰি আছে তেওঁলোকক আৰু বেছি আমি ভালকৈ প্ৰমোট কৰিব লাগিব হয়নে চ' এই টপিকটো ৰিলেটেড ইমানখিনি বস্তু আছিলে আমি কেইবাটাও ইয়াৰ ডাইমেনশ্যন চালোঁ গতিকে আপোনালোকে
এটলিষ্ট নামবিলাক মনত ৰাখিব ঠিক আছে আৰু ৰাইনো ডেটো কেতিয়া হয় বহুত ইম্পৰ্টেণ্ট হয় আৰু 2023 ৰাইনো ডে থিমটো আপোনালোকে চাই ল'ব নেক্সট প্ৰিলিমছত সুধি দিব পাৰে ঠিক আছে দেন আমাৰ নেক্সট টপিকটো হ'ল স্পেচিয়েল এনকুৱাৰী কমিটি অফ পাৰ্লিয়ামেণ্ট কমিটি পাৰ্লিয়ামেণ্ট চেপ্টাৰটো খুব ইম্পৰ্টেণ্ট হয় APSC লগতে UPSC বহুত কুৱেশ্যনছ আহি আছে এভৰি ইয়াৰ কুৱেশ্যনছ তেওঁলোকে 5টা 6টা কুৱেশ্যনছ সুধি আছে পাৰ্লিয়ামেণ্টাৰী চেপ্টাৰটোৰ পৰা আৰু পাৰ্লিয়ামেণ্টাৰী চেপ্টাৰটো আমি একেবাৰে স্কিপ কৰিব নোৱাৰোঁ সেইটো কাৰণে মই কৈছোঁ পাৰ্লিয়ামেণ্টাৰী কমিটি মই আগতো কভাৰ কৰিছোঁ যিসকলে ৰেগুলাৰলি ফ'ল' কৰি আছে তেওঁলোকে গম পায় পাৰ্লিয়ামেণ্টাৰী কমিটিছখিনি মই কভাৰ কৰিছিলোঁ গতিকে পাৰ্লিয়ামেণ্টাৰী কমিটিছখিনিয়ে যিসকলে চোৱা নাই এতিয়ালৈকে ভালকৈ আপোনালোকে লক্ষ্মীকান্তখন খুলি পেলাই পাৰ্লিয়ামেণ্টাৰী কমিটিছখিনি ভালকৈ চাই যাব দেই নিউজত যিখিনি আহিব সেইখিনি মই কভাৰ কৰি দিম তাৰ উপৰিও কিছুমান কমিটিজ আছে সেইখিনি আপোনালোকে চাব লাগিব দ্য এথিক্স কমিটি অফ লোক সভা ইজ বিলিভ টু হেভ ৰেকমেণ্ডেড দ্য এক্সপালশ্যন অফ তৃণমূল কংগ্ৰেছ মেম্বাৰ পাৰ্লিয়ামেণ্ট মহুৱা মৈত্ৰা from the Lok Sabha for her unethical conduct and breach of privileges বহুত important word হয় কিটা unethical conduct and breach of privileges গতিকে the ethics committee of Lok Sabha is believed to have recommended the expulsion of Trinamool Congress MP মহুৱা মৈত্ৰা গতিকে তেওঁৰ ওপৰত এটা এলিগেশ্যনছ আহিছিলে হয়নে যিসকলে ৰেগুলাৰলি কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি আছে গম পায় তেওঁ পইচা লৈ পেলাই পাৰ্লিয়ামেণ্টত কুৱেশ্যন সোধা তেওঁ ধৰা পৰিছিলে হয়নে খুব ডাঙৰ ইস্যু এটা হৈ গৈছিলে চ' গতিকে এমপিখিনি যিখিনি আছে আমাৰ লোকসভা হওক ৰাজ্যসভা হওক তেওঁলোকৰো কিছুমান ৰেছপনচিবিলিটি আছে তেওঁলোকৰো কিছুমান দায়িত্ব আছে গতিকে তেওঁলোকে এমপি হ'লে যে সকলো কাম কৰিব পাৰিব সেনেকুৱা কথা নহয় ডেফিনেটলি তেওঁলোকৰ কিছুমান ইমিউনিটি থাকে বাট সেই ইমিউনিটি বা পাৱাৰখিনি তেওঁলোকে মিছ ইউজ কৰিব নোৱাৰিব সেইটো কাৰণে এনেকুৱা ধৰণৰ কমিটিবিলাক বনোৱা আছে যাতে তেওঁলোকো ক'ৰবাত নহয় ক'ৰবাত একাউণ্টেবল হয় হয়নে নিজৰ পষ্টটো লৈ পেলাই যিটো নিজৰ পদ তেওঁলোকে হোল্ড কৰি আছে সেই পদটোৰ যাতে সন্মান বা এটা একাউণ্টেবিলিটি থাকে তাৰ কাৰণে এই কমিটিবোৰ বনোৱা গৈছিলে চ' এথিক্স কমিটিৰ কাম হ'ল যে আমাৰ পাৰ্লিয়ামেণ্টেৰিয়ানখিনিৰ যিটো এথিকেল কণ্ডাক্ট সেইটো কিমানখিনি তেওঁলোকৰ আছে সেইবোৰ চোৱা দেন ব্ৰিচ অফ প্ৰিভিলেজেছ যিমানখিনি তেওঁলোকে পাইছে সেইখিনি কেতিয়াও তেওঁলোকে ব্ৰিচ কৰিব নোৱাৰে বা হনন কৰিব নোৱাৰে হয়নে গতিকে এইটো খুব ইম্পৰ্টেণ্ট হয় Role of Ethics Committee The Ethics Committee was constituted in 2000 চনত এই Ethics Committeeখন আনা হৈছিলে to oversee the moral and ethical conduct of members গতিকে আমি চিভিল ছাৰ্ভিচৰ প্ৰিপাৰেশ্যনত GS পেপাৰ 4 কি হয় এখন এথিক্সৰ পেপাৰ হয় হয়নে গতিকে এথিক্সটো আমাক সকলোকে লাগিব বিশেষকৈ অফিচাৰ্ছ হওক বা যিমানখিনি আমাৰ ডাঙৰ উচ্চ পদস্থ বিষয়া আছে বা আমাৰ যিখিনি মিনিষ্টাৰ্ছ আছে MLA আছে MP আছে তেওঁলোকক এথিকেল কণ্ডাক্ট আৰু এথিকেল নলেজটো বহুত ইম্পৰ্টেণ্ট হয় আনএথিকেল হ'লে তেওঁলোকে কাম কৰিব নোৱাৰিব কাৰণ অফিচাৰ্ছখিনিয়ে হওক বা MP MLAবোৰেই হওক তেওঁলোকে কি কৰে পাব্লিকৰ লগত ডিৰেক্টলি কাম কৰেনে গতিকে আপোনালোকে অফিচাৰ হোৱাৰ পিছত ACS অফিচাৰে হওক APS অফিচাৰে হওক বা IS অফিচাৰে হওক হয়নে গতিকে আপোনালোকে ছ'চাইটিত কাম কৰিব লাগিব ছ'চাইটিত কোন থাকে সাধাৰণ মানুহবোৰ থাকে হয়নে গতিকে এই যিটো ৰোল এই ৰোলটো বহুত বেছি ইম্পৰ্টেণ্ট হৈ যায় সেইটো কাৰণে আপোনালোকক UPSCয়ে কি কৰিছিলে এথিক্সৰ পেপাৰখন আনিছিলে হয়নে কিয় কাৰণে যে এথিক্সবোৰ কি হয় আমি শিকিব লাগিব এথিক্স বহুত পুৰণা পেপাৰ নহয় নতুনকৈ ইন্ট্ৰডিউচ কৰিছিলে সেইটো কাৰণে ঠিক আছে গতিকে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে দ্য কমিটি এক্সামাইনছ কমপ্লেইনছ ফাইল এগেইনষ্ট মেম্বাৰ অফ দ্য হাউচ বাই এনি আদাৰ মেম্বাৰ আউটছাইডাৰ্ছ থ্ৰু এ মেম্বাৰ অৰ ৰেফাৰ্ড বাই এ স্পীকাৰ মানে আপোনাৰ কমিটিবিলাক পঢ়িলে গম পাব যে কমিটিত স্পীকাৰজন বহুত বেছি ইম্পৰ্টেণ্ট ৰোল থাকে ঠিক আছে স্পীকাৰজনে মেইনলি কমিটিবোৰ হেড কৰে হয়নে গতিকে কি হৈছিলে এই কোনোবাই যদি এই ব্ৰিচ অফ প্ৰিভিলেজেছ কৰে বা এথিকেল বা আনএথিকেল কণ্ডাক্ট তেওঁলোকে প্ৰেক্টিছ কৰে তেতিয়াহ'লে আন এজন পাৰ্লিয়ামেণ্টেৰিয়ানে সেই মানুহজনৰ ওপৰত বা সেই ব্যক্তিজনৰ ওপৰত এটা এলিগেশ্যন তেওঁলোকে আনিব পাৰে হাউচত ঠিক আছে সেইটো সেই কথাটোকে ইয়াত মেনশ্যন কৰা আছে দ্য কমিটি মেক্স এ প্ৰাইমা ফেচি ইনকুৱাৰী বিফ'ৰ ডিচাইডিং টু এক্সামাইন প্ৰাইমা ফেচি মানে গম পায় নহয় আপোনালোকে একদম বেছিক প্ৰাইমাৰী এনকুৱাৰী এটা কৰিব যে এলিগেশ্যনটো সঁচা হয় নে মিছা হয় চাব লাগিব হয়নে এনেই এলিগেশ্যন কাৰণ এটা কথা কওঁ বিজেপিৰ এজন MP আৰু এজন ধৰি লওক কংগ্ৰেছৰ MP ছাপ'জ বিজেপিৰ MPজনে কিবা এটা আনএথিকেল কণ্ডাক্ট কৰিলে সেই কথাটো কোনে ক'লে কংগ্ৰেছৰ MPজনে ক'লে যিহেতু দুটা পাৰ্টি অপজিট পাৰ্টি হয় গতিকে ইয়াত কিছুমান পলিটিকেল হিডেন এজেণ্ডাও লুকাই থাকে হয়নে গতিকে কংগ্ৰেছৰ MPজনে জানি বুজি বা বিজেপিৰ গভৰ্ণমেণ্টখনক
মানে বেয়া কৰিবৰ কাৰণে বা নামটো বেয়া কৰিবৰ কাৰণে তেওঁলোকে এইটো এনেকুৱা ধৰণৰ কাম কৰিব পাৰে গতিকে সেইটো কাৰণে স্পীকাৰজনৰ এটা বহুত ডাঙৰ ৰোল থাকে যে প্ৰাইমা ফেচি ইনকুৱাৰী এটা তেওঁলোকে কৰিব লাগিব হয়নে যধে মনে তেওঁলোকে ডাইৰেক্ট এনকুৱাৰী বহালে নহ'ব গতিকে প্ৰাইমা ফেচি এনকুৱাৰী দ্বাৰা তেওঁলোকে চাব যে এলিগেশ্যনটো কিমান দূৰ সঁচা বা কিমান দূৰ মিছা examine a complaint and presents its report to speaker গতিকে স্পীকাৰক এই ৰিপৰ্টটো তেওঁলোকে দিব যে প্ৰাইমা ফেচি এনকুৱাৰীত কি কি পালে who plays it before the house for consideration গতিকে স্পীকাৰে গৈ পেলাই পিছত এই ৰিপৰ্টটো হাউচত দিব আৰু হেটোৰ ওপৰত ডিসকাশন হ'ব হয়নে it must be noted that the term unethical is not defined যে unethical কিমান লেভেললৈকে unethical হয় হেটো ডিফাইন নাই unethical বুলি ওয়ার্ডটো মেনশন কৰা আছে যে unethicalৰ প্যাৰামিটাৰটো কি হ'ব যে আমি আপুনি কিমানখিনি কাম কৰিলে হেটো unethicalত পৰিব সেই বস্তুটো ডিফাইন নাই ঠিক আছে হেতু কাৰণে আমাৰ কিছুমান ক্ষেত্ৰত অকমান অসুবিধা হয় গতিকে আমি মাজে মাজে কওঁ যে কনস্টিটিউশনখনত কিছুমান লুপ হোলস আছে সো এইবোৰটা লুপ হোলস বুলি আমি ক'ব পাৰো গতিকে unethicalৰ কোনো ডায়ৰিয়া নাই কোনো আমাৰ মানে মার্জিন নাই যে এইখিনি কৰিলে আপুনি unethical হ'ব বা এইখিনি নকৰিলে আপুনি unethical নহয় এনেকুৱা ধৰণৰ কোনো বস্তু নাই it is left to the committee to decide whether any act is unethical or not গতিকে কমিটি যিখন থাকিব সেই কমিটিখনকে সৰ্বে কৰি দিয়া হৈছে গতিকে আপোনালোকে যদি বিবেচনা কৰি পাইছে যে এইটো unethical হয় that means unethical আৰু যদি আপোনালোকে বিবেচনা কৰি পাইছে যে এইটো unethical নহয় that means unethical নহয় then privilege committees কি হয় the privilege committee or special inquiry committee examines the more serious accusations against a member গতিকে এজন মেম্বাৰৰ এগেইনষ্ট যদি সিৰিয়াস এলিগেশনস আহে হে এলিগেশনস বিলাক কোৰ্ট ডিসকাশন কৰা হ'ব প্ৰিভিলেজ কমিটি গতিকে প্ৰিভিলেজ কিছুমান দিয়া হয় এমপি বা এমএলএ বোৰক গতিকে হে এমপি বা এমএলএ বিলাকে প্ৰিভিলেজ যদি ব্ৰিচ কৰে তেতিয়াহ'লে তেওঁলোকৰ এগেইনষ্টত এটা সিৰিয়াস একুজিশন চাৰ্জ এটা লগোৱা হ'ব in 1951 a special committee found a member guilty of promoting a business interest by putting questions in return of financial benefit কি হৈছিলে 1951 ত এজন পাৰ্লিয়ামেন্টাৰিয়ানে কি কৰিছিলে পইচা লৈ পেলাই তেওঁ putting questions মানে কোট কোৱেশ্চন কৰিব আমাৰ যে পাৰ্লিয়ামেন্টত সেশনস বোৰ হয় তাত আমি কোৱেশ্চনস কৰো নে গতিকে তেওঁ এলিগেশন ওপৰত তেওঁৰ ওপৰত এলিগেশন এটা আহিছিলে যে তেওঁ এজন ব্যক্তিৰ পৰা পইচা লৈ পেলাই তেওঁ কি কৰিছিলে পাৰ্লিয়ামেন্টত কোৱেশ্চন উঠিছিলে এটো এটা সিৰিয়াস এলিগেশন হয় হয়নে গতিকে এনেকুৱা ধৰণৰ কামবোৰ কৰিব নোৱাৰে এই মহুৱা মৈত্ৰী নামৰ যি মানে এমপি আছিল টিএমসিৰ তেখেতৰো ওপৰত তেনেকুৱা ধৰণৰ অকমান এলিগেশনস আহিছিলে সো এটো এটা unethical behavior হয় then constitutional provisions কি আছে the constitution under act 101 lists down the grounds for vacation of a seat by an mp article 101 ত কি লিখা আছে list down the grounds for vacation of a seat by an mp এজনক কেনেকুৱাকৈ ভেকেট কৰা হ'ব তাৰ বিষয়ে যদি unethical conduct তেওঁৰ ওপৰত হৈ যায় তেতিয়াহ'লে এটো তেওঁ সিটটো ভেকেট কৰিব লাগিব it includes voluntary resignation disqualification and continuous absence from house for 60 sittings যদি এজন এমপিয়ে 60 দিন ধৰি হাউসত প্ৰেজেন্ট নাথাকে তেতিয়াহ'লে তেওঁৰ সিটটো ভেকেট হৈ যাব কাৰণ কিয় তেওঁ 60 দিন প্ৰেজেন্ট নাই কথাটো হল কি বস্তুটো অকমান বেলেগ নহয় তো অকমান হেৰি আছে যে 60 দিন তেওঁ এবসেন্ট আছে বাট এটো উইদাউট যদি ইনফর্ম নকৰাকৈ তেওঁ 60 দিন তেওঁ হাউসত প্ৰেজেন্ট নাই তেতিয়াহ'লে এটো তেওঁৰ ওপৰত একচন লোৱা হ'ব বাট তেওঁ যদি উইথ প্ৰায়ৰ পাৰমিশন স্পিকাৰৰ পাৰমিশন লৈ পেলাই তেওঁ যদি 60 দিন তেওঁ এবসেন্ট আছে তেতিয়াহ'লে কিন্তু এটো কোনো অসুবিধা নাই সো সেই কথাখিনি ইয়াত লিখা আছে দেন expulsion is not mentioned explicitly in the constitution গতিকে এটো বস্তু explicitly মানে খুব ধুনিয়াকৈ ইয়াত কনস্টিটিউশন বস্তুটো মেনশন কৰা নাই হয়নে অকন ভেগ হৈ আছে ঠিক আছে সো এই আৰ্টিকেল 101 টো আপোনালোকে মনত ৰাখিব হা আহিব পাৰে যেটো নিউজত আছে ন গতিকে আৰ্টিকেল 101 ৰিলেটেড টু দা গ্ৰাউণ্ডছ ফৰ ভেকেশন অফ সিটস বাই এন এমপি দেন জাজমেন্ট অফ সুপ্ৰিম কোৰ্টৰ কিছুমান জাজমেন্ট আছে জাজমেন্টবোৰ অকমান চাও আমি Supreme Court has provided conflicting judgment in this regard conflicting judgment কিছুমান দিছে কেনেকুৱা ধৰণৰ in
Raja Rampal versus Honorable Speaker 2007 যেটো কেছ হৈছিলে, it upholds the power of Parliament to expel its member for breach of privileges by interpreting Article 101 to include expulsion as a ground. গতিকে তাত কি ক'লে সুপ্ৰিম কোৰ্টে যে breach of privileges by interpreting Article 101 included expulsion is a ground. Expulsion to এটা ground হিচাপত তেওঁলোকে ধৰিলে আৰু তাৰ ভিতৰত তেওঁলোকে কি কৰিব পাৰিব, এজন মেম্বাৰক ডিসকুৱালিফাই কৰিব পাৰিব বুলি কৰে. বাট Amarinder Singh versus Special Committee Punjab Vidhan Sabha 2010 যেটো কেছ হৈছিল সুপ্ৰিম কোৰ্টত, তাত কি ক'লে, expulsion by state assembly as unconstitutional. ইয়াতে ক'লে যে এক্সপালচনটো কি হয়, কনষ্টিটিউচনেল বুলি তেওঁলোকে কৰে বা তেওঁলোকে পাৰিব, এক্সপালচন এটা গ্ৰাউণ্ড হিচাপত তেওঁলোকে কনচিডাৰ কৰিলে. বাট সেই একেটা কেছতে 2010 একেটা কেছ নহয়, বেলেগ এটা কেছত 2010 চনত আকৌ তেওঁলোকে কি কৰিলে, এক্সপালচন বাই ষ্টেট এছেম্বলি এইটো আনকনষ্টিটিউচনেল বুলি ক'লে. গতিকে দুটা জাজমেণ্টে কণ্ট্ৰাডিক্টৰী কৰিছে, সেইটো কাৰণে কি বুলি কৈছে, কনফ্লিক্টিং জাজমেণ্ট বুলি কৈছে, এইটোৱে আনটোৰ লগত মিল নাই বুলি কৈছে, হয়নে? চ' যদি লোকসভাত পাৰে তেতিয়াহ'লে এছেম্বলিতো পাৰিব, হয়নে? ডেফিনেটলি পাৰিব. যদি এক্সপালচনটো এটা গ্ৰাউণ্ড হয় ডিছকুৱালিফিকেশ্যনৰ কাৰণে, তেতিয়াহ'লে ডেফিনেটলি ষ্টেট এছেম্বলিটো সেই একেটা ৰুল এপ্লিকেবল হ'ব. বাট সেইটো তেওঁলোকে কি কৰিলে 2010 চনত আনকনষ্টিটিউচনেল বুলি ক'লে. It held that such scenarios would frustrate the objective of parliamentary democracy. Definitely এই বস্তুতে কি কৰিব, parliamentary democracy অকমান কি কৰিব, frustrated কৰিব, তেওঁলোকক হতাশ কৰিব, হয়নে? গতিকে বস্তুবোৰ আমাৰ কি হয়, অকমান টেকনিকেলিটি চাব গ'লে কিছুমান বস্তু অকমান দিগদাৰ হয় জাজমেণ্ট পাছ কৰিবৰ কাৰণে. কাৰণ যেতিয়া কনষ্টিটিউশ্যনখন ড্ৰাফ্ট কৰা হৈছিলে বা এই যিখন 2000 চনত একখন আনিছিলে ন, কোনখন একটা আনিছিলে, সেইখন হ'ল এথিক্স কমিটিখন আনিছিলে. গতিকে তাত কিছুমান লুফলছ আছে, সেইবোৰ এমেণ্ড কৰিব লাগিব. কিছুমান ৱৰ্ড অকল মেনশ্যন কৰা আছে, তাৰ কোনো পেৰামিটাৰ দিয়া নাই, হয়নে? গতিকে সেইটো কাৰণেও কি হয়, সুপ্ৰিম কোৰ্টৰো কিছুমান ক্ষেত্ৰত জাজমেণ্টবোৰ দিবলৈ অকণমান অসুবিধা হয়. কাৰণ ইয়াত লিখা আছে এক্সপালচন ইজ নট মেনশ্যন এক্সপ্লিচিটলি ইন দ্য কনষ্টিটিউশ্যন. গতিকে সেইটো কাৰণে জাজমেণ্টটো দিয়াত অকণমান খেলি মেলি হৈছে, এক্সপ্লিচিটলি লিখা নাই নহয়, হয়নে? গতিকে সেইকাৰণে সুপ্ৰিম কোৰ্টৰো কিছুমান ক্ষেত্ৰত জাজমেণ্টবোৰ দিওঁতে অকণমান খেলি মেলি হৈ যায়. Then disproportionate punishment কেনেকুৱা হ'ব, the citizens of a constituency would be left without a representative till next election or by election in case of expulsion. যদি expulsion হয় তেতিয়াহ'লে কি হ'ব, the citizens of the constituency would be left out. গতিকে যিমানখিনি চিটিজেন্স আছিলে সেই কনষ্টিটুৱেঞ্চিটোত সেই নেক্সট ইলেকশ্যনলৈকে তেওঁলোকে কি কৰা হ'ব, এক্সপালচন কৰা হ'ব. Then privileges of the house develop in medieval Britain to protect the House of Commons from the authoritarian king. Then কি কৈছে, it is important to preserve dignity and privilege of the house. গতিকে এই বস্তুখিনি অকণমান মেনশ্যন কৰা আছে. এইখিনি বস্তু ইমান বেছি ইম্পৰ্টেণ্ট নহয়, তথাপিও মই অকণমান আপোনালোকক ৰিড আউট কৰি দিছোঁ, ঠিক আছে? এইখিনি অকণ টেকনিকেল বস্তু হয়. দেন ৱে ফৰৱাৰ্ড এটা দিছে, it is equally imperative if not more a modern democracy to ensure that democratic representation is not prejudice for political reasons. মানে কি কৈছে, it is equally imperative if not more in a modern democracy to ensure that democratic representation is not prejudice for political reasons. গতিকে prejudice হ'ব নালাগিব, হয়নে? prejudice হৈ পেলাই আগতীয়াকৈ আমি চিন্তা কৰি কোনো কাম কৰিব আমি নোৱাৰোঁ ডেমক্ৰেচিত, হয়নে? It must be noted that parliamentary committee proceedings are not as detailed as a judicial case that is conducted as per the Evidence Act. It must be noted that parliamentary committee proceedings are not as detailed as judicial case. তাৰমানে কি কৈছে, পাৰ্লিয়ামেণ্টাৰী কমিটিত যিবোৰ এইবোৰ কামবোৰ চলি আছে, কোনে কিমান ক্ৰাইম কৰিলে কিমান ৰেটত পানিছমেণ্ট হ'ব, সেইখিনি বস্তু পাৰ্লিয়ামেণ্টাৰী কমিটিবিলাকত বা ল'বিলাকত ভালকৈ মেনশ্যন নাই এজ কম্পেয়াৰ টু দ্য জুডিচিয়েল কেছেছ, হয়নে? এজন মানুহে ক্ৰাইম কৰিলে, মাৰ্ডাৰ কৰিলে, ৰেপ কৰিলে, চুৰি কৰিলে, ডকাইতি কৰিলে, IPCত ধুনীয়াকৈ বস্তুবোৰ লিখা আছে বা CRPCত সেইবোৰ বস্তু দিয়া আছে, কিন্তু এই বস্তুবোৰ পাৰ্লিয়ামেণ্টাৰী কমিটিৰ ক্ষেত্ৰত ইমান ডিটেইলত ডিফাইন কৰা নাই, হয়নে? গতিকে সেই কথাটোকে আপোনাৰ ইয়াত মেনশ্যন কৰা আছে. It would be prudent to set up fast track court to conduct trials for such cases in time bound manner for 60 days. এটা fast track court বনাব দিছে তেওঁলোকে, so that এই বস্তুবোৰ যাতে সোনকালে sort out হৈ যায়, হয়নে? If they are convicted in such trial,
it would be result in their disqualification under the Representation of People Act 1951 বহুত বেছি ইম্পৰ্টেণ্ট হয় এই এখন ঠিক আছে ৰিসেন্টলি ৰাহুল গান্ধী ডিসকুৱালিফাই হৈছিলে হয়নে এটা কমেন্টৰ কাৰণে পিছত সুপ্ৰিম কোৰ্টত সেই কেছটো তেওঁলোকে ফাইট কৰিলে আৰু সুপ্ৰিম কোৰ্টে বৰ্তমান সেই জাজমেন্টটো হোল্ড কৰি থৈছে সো আগলৈ ফাৰ্দাৰ ট্ৰায়ালছ বিলাকত কি হয় আমি নাজানো সো ডিসকুৱালিফিকেশন অফ মেম্বাৰ হৈ যায় তেওঁ এটা যদি মিসকন্ডাক্ট বিহেভিয়াৰ কৰে সো ৰাহুল গান্ধীৰ এক্সাম্পলটো এটা বেষ্ট এক্সাম্পল হয় হয়নে সো এইবোৰ বস্তু আমি অকমান চাব লাগে নিউজত আছিল তো গতিকে আৰু ৰিপ্ৰেজেন্টেশন অফ পিপল এখন বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে লক্ষ্মীকান্তৰ পৰা এখন আপোনালোকে অকমান চাই ল'ব এখন সো প্ৰিলিমছ প্ৰেক্টিছ কুৱেশ্যন এটা দিছো এই কুৱেশ্যনটো আপোনালোকে সলভ কৰিলে হ'ল ঠিক আছে আৰু কমেন্ট সেকশনত আনসাৰটো দিলে হ'ল দেন গৰবা ডেন্স আমি জানো কৰ হয়তো গুজৰাটৰ হয় কিয় নিউজত আহিছে গুজৰাট's traditional dance from Garba was on Wednesday includes in the list of intangible cultural heritage by the United Nations Education যেটো UNESCO বুলি কওঁ আমি United Nations Educational Scientific and Cultural Organization তেখেতসকলে কি কৰে আমাৰ হেৰিটেজ যিবোৰ ওয়ার্ল্ড হেৰিটেজ সাইট আছে সেইবোৰ তেওঁলোকে ঘোষণা কৰে ঠিক আছে সো এটো কালচারাল ইনটেনজিবল কালচারাল হেৰিটেজৰ আন্ডাৰত তেওঁলোকে আনিছে যদি সো মই কোৱেশ্চন এটা আপোনাক সুধিব বিচাৰিছো এটো ৰিসেন্টলি চৰাইদেউ মৈদাম নিউজত আছিল হয়নে চৰাইদেউ মৈদামক আমি ইউনেস্কোৰ ওয়ার্ল্ড হেৰিটেজ সাইটত আমি ইনক্লুড কৰাবৰ কাৰণে আমি বহুত ইনিচিয়েটিভ লৈ আছিল আৰু যোৱা অক্টোবৰ মাহতো আপোনাৰ ইউনেস্কোৰ কিছুমান পেনেলিষ্ট বা তেওঁলোকৰ কিছুমান ৰিপ্ৰেজেন্টেটিভ আহি পেলাই চৰাইদেউ মৈদাম অলৰেডি ভিজিট কৰি গৈছে সো এটো কি হয় ফাৰ্দাৰ আমি চাম এটো ইনক্লুড হয় নে নহয় আমি গম পাম নিউজত আহিব বাট চৰাইদেউ মৈদাম এগেইন নিউজত আছিলে হেতু কাৰণে মই ভাবো যে চৰাইদেউ মৈদামৰ ওপৰত এটা কোৱেশ্চনছ আহিব পাৰে প্ৰিলিমছত গতিকে চৰাইদেউ মৈদামৰ বিষয়ে আপোনালোকে অকমান চাই থৈ দিলে ভাল হ'ব ঠিক আছে আৰু গুজৰাটৰ যেটো গৰবা ডান্স যেটো অলৰেডি ইউনেস্কোৰ ইনটেনজিবল কালচাৰেল হেৰিটেজ সাইটত ইনক্লুড হৈ গল গতিকে ইউনেস্কো যেতিয়া কিছুমান হেৰিটেজ সাইটবোৰ ডিক্লেয়াৰ কৰে কিছুমান ক্যাটেগৰি আন্ডাৰত কৰে হয়নে গতিকে কালচাৰেল থাকে দেন ইনটেনজিবল থাকে টেনজিবল ইনটেনজিবল আৰু টেনজিবলৰ মিনিংটো আপোনালোকে গম পায় টেনজিবল মানে যিবোৰ বস্তু আমি চাব পাৰো চকুৰে বা টাচ কৰিব পাৰো আৰু যিবোৰ বস্তু আমি টাচ কৰিব নোৱাৰো এইবোৰক আমি ইনটেনজিবল বুলি কওঁ হয়নে গতিকে কালচাৰটো আমি টাচ কৰিব নোৱাৰো হয়নে কালচাৰটো আমি কেনেকৈ টাচ কৰিম গতিকে হেতু হৈছে ইনটেনজিবল আপোনাৰ cultural heritage. The popular dance from the 15th cultural item of India to make it in the UNESCO list. গতিকে 15টা ডান্স ইয়াত লিস্টেড হৈছিলে তাৰ পৰা গৰবাটোক তেওঁলোকে সিলেক্ট কৰিলে কলকাতা's Durga Puja was the latest added one in 2 years গতিকে আপোনালোকে এটা কাম এটা মই দিলো হোমৱৰ্ক হেতু হল the intangible cultural heritage-ত কিমান কিটা আইটেম আছে আৰু কি আছে আপোনালোকে অকমান কিনি লুক আফটাৰ কৰিব লাগিব ঠিক আছে গতিকে ইনটেনজিবল কালচাৰেল হেৰিটেজ সাইটৰ আন্ডাৰত কিমান কিটা বস্তু ইয়াত ইনক্লুড হৈছে যেনে দুৰ্গা পূজা হল গৰবাটো হল লগতে আৰু যিকিটা আগতে হৈ গৈছিলে সেইটাও আপোনালোকে অকমান চাব লাগিব ঠিক আছে about the inclusion কি হয় the inclusion has been made under the provision of 2003 convention for the safeguarding of intangible cultural heritage গতিকে আমাৰ যিবোৰ কালচাৰেল হেৰিটেজ আছে সেইবোৰ আমি কি কৰিব লাগিব সেফগাৰ্ড কৰিব লাগিব হয়নে গতিকে ইউনেস্কোৰ ওয়ার্ল্ড হেৰিটেজ সাইটত যেতিয়া এই বস্তুটো ইনক্লুড হৈ যাব তেতিয়া অটোমেটিক্যালি সেই বস্তুটো এটা ন্যাশনাল লেভেলত ইম্পৰ্টেন্স পাব হয়নে as well as international levelতো ইম্পৰ্টেন্স পাব The international cultural body described the Garba as a ritualistic and devotional dance performed in India ta ritualistic আমি রিচুয়াল যে কৰো আমি ধাৰ্মিক আৰু ডিভোটেশনাল ডান্স হয় বুলি কৈছে তেওঁলোকে ঠিক আছে সো ইউনেস্কোৰ বিষয়ে আমি মানখিনি পঢ়িলো সো ইউনেস্কোৰ হেডকোয়াৰ্টাৰ কোড আছে আপোনালোকে মোক কমেন্ট সেকশনত জনাব লাগে ঠিক আছে এটো কমেন্ট সেকশনত জনাব আৰু কালচাৰেল ইনটেনজিবল যেটো হেৰিটেজ আছে তাত কিমান কিটা আইটেম ইনক্লুড হৈ আছে ইণ্ডিয়াৰ হেকিটা কিন্তু কাইন্ডলি আপোনালোকে অকমান চালে হল সো ইমানখিনি আছিল আজি আমাৰ টপিকবোৰ যদি ভাল পাই আছে আপোনালোকে তেতিয়ালে এটা লাইক কৰিব কমেন্ট যিখিনি মই কৰিব পৰিছো আপোনালোকে কৰিব আৰু লগতে নিজৰ কাৰেন্ট এফেয়াৰ্সৰ কপিত আপোনালোকে এইবোৰ বস্তু নোট ডাউন কৰি গলে হল ঠিক আছে সো আজিলৈ ইমানখিনি আছিল আমি নেক্সট ভিডিঅত পুনৰ লগ পাম তেতিয়ালৈ ধন্যবাদ